হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰিছোঁ আপোনালোক ভালে আছে। জ্যোতিকামিক্সয়টিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, এই মেখেলাখনলৈ মন কৰিছেনে? এইখন হৈছে মিক্স পাটৰ এখন মেখেলা আৰু এই মিক্স পাটৰ মেখেলাখনক মই কি ধৰণে সহজভাৱে ফেব্ৰিকৰ ৰং কৰিলোঁ তাৰ এটি ভিডিঅ' লৈ আহিছোঁ। প্ৰথমতে মই মেখেলাখন লৈছোঁ আৰু ইয়াতে এয়া বগা কাৰ্বন লৈ পেলাই ফুল এপাহ আঁকি লৈছোঁ। আৰু যিহেতু বেলেগ কালাৰ ব্লু কালাৰৰ কাৰ্বন দি কৰিলে ইয়াত নিজিলিকিব বা পেন দি কৰিলেও ধৰিব নোৱাৰি, সেইকাৰণে মই কাৰ্বনখন ইউজ কৰিলোঁ। আৰু যদি ফ্ৰেমত কৰোঁ বুলি ভাবে ফ্ৰেমত কৰিব পাৰে, যদি নকৰোঁ বুলি ভাবে এনেই কৰিব পাৰে। মই আচলতে ফ্ৰেমডাল লৈছিলোঁ যদিও মেখেলাখন চিলোৱা নাছিলোঁ, সেইকাৰণে একে কোবতে গোটেইখিনি ফুল একেলগে কৰিছিলোঁ। আৰু ইয়াৰ কাৰণে লৈছোঁ এয়া হালধীয়া ৰং, বগা ৰং, সেউজীয়া ৰং আৰু কি ৰং কৰি থাকোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব। আৰু অনুৰোধ কৰিছোঁ আপোনালোকে যাতে স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাই আৰু ভিডিঅ'টো চাইহে যাতে কমেণ্ট কৰে। তেনেহ'লে ফ্ৰেণ্ডছ, দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। এতিয়া মই কি ধৰণে একেবাৰে সহজতে ধুনীয়াকৈ কালাৰ কৰিবলৈ ট্ৰাই কৰিছোঁ আৰু চাওকচোন কেনেকুৱা লাগিছে মেখেলাখন। আপোনালোকে যদি ইমান সময়লৈকে চাই ভাল পাইছে লাইক এটা কৰি দিব, আৰু যদি সঁচাকৈ আপোনালোকৰ ফুলপাহ ভাল লাগিছে তেনেহ'লে কমেণ্ট এটা কৰিব আৰু কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। তেনেহ'লে ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই থাকক আৰু চাই আপোনালোকে শিকক। যিহেতু মই আগতে ধুনীয়াকৈ কৈ দিছোঁ, ইয়াতে শ্বেডিঙৰ কাম কৰিছোঁ। য়েল্ল' কালাৰ, হোৱাইট কালাৰ ইউজ কৰিছোঁ, গ্ৰীণ কালাৰ ইউজ কৰিছোঁ। খুব কম ৰঙেৰে সৈতে কেনেকৈ মেখেলাখন কৰিলোঁ আপোনালোকে চাই থাকক। ব্ৰাছৰ কথা যদি কওঁ তেনেহ'লে আপোনালোকে ফ্লেট ব্ৰাছ বা এনেকুৱা গোল ব্ৰাছ, আপোনালোকে যিকোনো ধৰণৰ ব্ৰাছ ল'ব পাৰে, সেইটো আপোনালোকৰ নিজৰ কথা, নিজে কাম কৰাৰ লগত কথা। আৰু মই ইয়াতে ফ্লেট ব্ৰাছ ইউজ কৰিছোঁ 0 নম্বৰ, আৰু ইয়াতে বেলেগ ধৰণৰ ব্ৰাছো লৈছোঁ 2 এডাল। আপোনালোকে চাই থাকিলে গম পাব। তেনেহ'লে ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই থাকক আৰু কেনেকুৱা হৈছে শেষত নিশ্চয় জনাব। পাটৰ কাৰণে ফ্ৰেণ্ডছ, ইয়াতে এয়া গ্ৰীণ লৈছোঁ, হোৱাইট লৈছোঁ আৰু য়েল্ল' লৈছোঁ। যিহেতু কাৰা ৰঙৰ কাপোৰখন, সেইকাৰণে মই লাইট কালাৰ ইউজ কৰিছোঁ। আৰু এনেকৈ সহজভাৱে কৰিছোঁ। আগতে দেখুৱাই থৈছোঁ কি ধৰণে মই শ্বেডিং কৰোঁ, আৰু এনেকৈ কৰি আছোঁ। ফ্ৰেণ্ডছ, এইদৰে এয়া আমাৰ মেখেলাখন হৈ গৈছে। ইচ্ছা কৰিলে আপোনালোকে ওপৰতো আৰু এটা ফুল দিব পাৰে। ইয়াতে দুবাৰ ইউজ কৰিব লগা হৈছে যিহেতু ৰংটো কাৰা হয়, অলপ লাইট হৈ গৈছে কালাৰটো দিয়াৰ পিছত।
আমি আকৌ এবাৰ দিছোঁ আৰু চাওকচোন কেনেকুৱা লাগিছে মেখেলাখন আৰু ইয়াৰ লগত চাদৰো আছে নিশ্চয় আপোনালোকলৈ লৈ আহিম মই চাদৰ মেখেলা গোটেইযোৰ একেলগে ইয়াৰ পিছৰ ভিডিঅ'টোত আপোনালোকে তেনেহ'লে অপেক্ষা কৰিব এয়া চাওকচোন মেখেলাখন আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আৰু কেনে লাগিছে ক'বলৈ নাপাহৰিব যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো ফ্ৰেণ্ডছ আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আজিলৈ আহোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ